Bihu. More mana channel to Bihu. Dekhiye, eto apnaluke sake olob okhanti paise. Aru okhanti na pae mor eto sompurno biswas ase. Aru ifale mor logot ase Rituraj. Rituraje mor mana goi asu ifale. Mane mor video bilak sai asil sai thoka lorate muk mane nimontron korise. Nimontron hi buliye nohoy. Aji mane muk tini thait mane nimontron korise. Aru tini thair ite attend koribo lage kintu somoyo bohut hoy gol etia somoy bajile ek baji gol no ek baji gol ek baji gol ki hobo maru guys tini thair aji mo attend koribo lage baru jiki no hok etia prothom jam hantipurot goi asu aru tel okonman bhai lalu beshi bhorua nai baru matro 60 taka bhoraisu aru aji tarikhot aji ki tarikh baru aji 22 Kali obviously, my that news price will tell dam commission will petrol dam given 97 na. Petrol dam obviously guys, azir 22 tarikh 97.72 aru diesel dam 85.52. Well, Hey guys, namaskar. Manuj Chutia YouTube channel dula apnalu hokoluke swagatam janaisu. Pampot tel du bhalu, pampot tel du bhorai meli ahi. Rituraj je moi eta pai golu hi bah pora tini ali. আৰু হে লৰাটো ঘৰলৈ এইফালে যাব লাগিব এইফালে হান্দিপুৰলৈ সো এটা তাত গৈ যাও মানে কি কিয়নো মাতিছে আৰু কিনো অনুষ্ঠান আছে চাই থাকিব আপোনালোকে ঠিক আছে আৰু গাইস পাইস হুই আৰু যিজনে আমাক মানে নিমন্ত্ৰণ কৰিছিলে এই কৃষ্ণজ্যোতি ইয়াৰ নাম আগবহাই নিবলে আহিছে ঠিক আছে গাইস এতিয়া ইয়াৰ ঘৰত গৈ আছো আৰু এতিয়া দেই বলা বলা এবলা আগতে আহিছ যেন লাগিছে Mass person, Aru guys, mane Krishnajyoti ghor ahi paisu hi aru receipt nai hole ki hobo eta guys eiya batote saukson pani kiman do hobo bike jai boli koise bike jai ahori bhat khala guys ami punor belege phale ghoribo lagibo mane guys Krishnajyoti hotor ghoroloi mane ahute potharor maje maje ahisu aru man hei babe mane olop buka suka asile olop kosto hoise aru jigi nohok tothapio ahisu ahi pai golu hi etia ami Krishnajyoti ghor eitu hoise Krishnajyoti ghor আৰু এইটো ঋতুৰাজ ঋতুৰাজে মই আহিছো আৰু এইটো কৃষ্ণজ্যোতি বাইকখন ষ্টেণ্ড কৰিলো এতিয়া আমি গৈ আছো আৰু কৃষ্ণজ্যোতি ঘৰত ঠিক আছে আহ ঋতুৰাজ সাংঘৰ গাইছ সাংঘৰত উঠি যাম এতিয়া এই জুতা খুলিব লাগিব এতিয়া ঠিক আছে গাইছ এই ভাই দিতে ধুনিয়াকে বুট খাই আছে এতিয়া নামটো কই দিয়া তোমার নামটো কই দিয়া মোৰ নাম লিগাম তেগো অ ধুনিয়া নাম অ ঠিক আছে এই প্ৰথম দিলে এতিয়া কলপাত মানে প্ৰসাদ দিব এতিয়া কৃষ্ণজ্যোতি ঘৰত প্ৰসাদ খাই আছো প্ৰসাদ দিলে তাৰ পাছতে এতিয়া এই ইফালে সব মোৰ লগত আছে কৃষ্ণজ্যোতিৰ মা এয়া হৈছে কৃষ্ণজ্যোতিৰ মা আৰু এইফালে কোন আছিল আমাৰ কৃষ্ণজ্যোতিৰ পেহি আৰু এয়া হৈছে কৃষ্ণজ্যোতিৰ পেহিয়েক মানে আৰু পেহা আছিল ন পেহা আৰু এইফালে হৈছে আমাৰ কৃষ্ণজ্যোতিৰ পেহা অ ঠিক আছে কিটা আহিলা আপুনি মই জাস আহি পাইছি এই মাটো পাইছি ন অ ঠিক আছে দি পকাম আছিল ন আজি আজি আমাৰ মিটু দিব মাটি দি দিব সেরিকা দি দি তাৰ মা অলপ একে লগে অ এলো এফলা কি আছিল আজি আজি আমাৰ বছৰে কিয়া তিথি আমাৰ বুড়া বুড়ি বাগৰ মৃত্যু দিব অ মানে গাইস যেহেতু প্রত্যেক ঘৰতে আসলতে প্রত্যেক বছৰতে এটা হকাম পাতে এনেকুৱা এটা হকাম পাতিছিলে কৃষ্ণজ্যোতি ঘৰত আৰু কৃষ্ণজ্যোতি মাতিছিলে সেইভাবে আহিলো আৰু আহি ভাল লাগিছে আসলতে আৰু খুব হুনকালে আসলতে আমি এতিয়া যাবগৈ লাগিব কাৰণ তিনি ঠাইত এতিয়া আমি প্ৰথম ঠাইত আহিছো বৰ্তমান আৰু দুঠাইত যাবলৈ আছেই আমাৰ বৌহেতে ফোন কৰি আছে মানে খানাই আছে বাৰু এটা বালিগাঁৱত আছে এটা জিয়ামৰিয়া গাঁৱত আছে গতিকে দুইটা ঠাইতে এটা ফোন কৰিয়ে আছে যাব লাগে সোনকালে আৰু কৃষ্ণজ্যোতি আমি অলপ সোনকালে যাবগৈ লাগিব আৰু এইফালে মানে গাইজ এতিয়া কৃষ্ণজ্যোতি ঘৰত মানে সকামৰ যিটো পৰ্ব সেই পৰ্ব চলি আছে এতিয়া এইফালে মই অলপমান আপোনালোকক দেখাই দিছোঁ ঠিক আছে এই চাওক গাইজ এয়া সকলো আছে এতিয়া এয়া প্ৰসাদ গ্ৰহণ কৰি আছে সকলোৱে এইফালে আমাৰ ভণ্টী সকলো আছে গাইজ এইফালে এতিয়া লগ পাইছোঁ মই কৃষ্ণজ্যোতিৰ দেউতাকক এয়া হৈছে আমাৰ কৃষ্ণজ্যোতিৰ দেউতাক দে গাইজ কি আছিলে নামটো কৈ দিয়ক মোৰ নাম জ্যোতিষ পেগু জ্যোতিষ পেগু ন গাঁৱত তৈদেশ্বৰ বুলি কয় হয় হয় হয়
বৰগুটো চলাই আছে আৰু এতিয়া ঠিকে আছে গাইছ এয়া হৈছে কৃষ্ণজ্যোতি ডে টু ঠিক আছে গাইছ আৰু গাইছ মানে অলপ আন্ধাৰ আন্ধাৰ দেখিছে চাগে ন আপোনালোকে আচলতে ওপৰত এনেকৈ উঠি আহিছোঁ যে ঘৰ পৰা মানে পোহৰটো অলপ কমকৈ আহিছে একো নাই বাৰু ঠিক আছে আমি যোৱাৰ পিছত আৰু ভাত দিব চাগে নহয় ভাতটো খাই মেলি তাৰপিছত আমি যাব লাগে মন কেলে মানে এইটো আছে আৰু দুটা খানা আছে আমাৰ আৰু দুটা খানা আছে মানে নিমন্ত্ৰণী নিমন্ত্ৰণ কৰি ৰাখিছে মানে ইফালে আহি গ'ল আমাৰ কৃষ্ণজ্যোতিৰ ভণ্টি এইয়া কৃষ্ণজ্যোতিৰ ভণ্টি হয় মৰম লগা ভণ্টি নামটো কৈ দিয়া নামটো কৈ দিয়া তোমাৰ তোমাৰটো কলা নেকি হয় না তোমাৰটো কলা নেকি তোমাৰটো কোৱা তোমাৰ নামটো কোৱা অলপ ডাঙৰকে কোৱা আহা আহা তোমাৰ নামটো কৈ দিয়াহি আহা এইফালে আহা এইফালে আগলৈ সতীশ ধুনীয়া নাম ধুনীয়া নাম কৈ দিয়া তোমাৰ নামটো আহিবা কৈ দিয়া কৈ দিয়া গান এটা গোৱাই দিয়া ঐনিতম এটা গোৱা গোৱা কৃষ্ণজ্যোতি ঘৰৰ ভিতৰত সোমাই আহিছোঁ তাৰ পাছতে দিছে আমাক খাবলৈ এইটো চব্জি চাওক আমাৰ ওচৰত আছে এইফালে কৃষ্ণজ্যোতিৰ বৌৱেক হয় হয়নে কৃষ্ণজ্যোতি বৌৱেক ডাঙৰ বৌৱেক হয় নামটো কৈ দিয়ক দীপিকা দলে বেগত তোমাৰ নামটো কোৱা আপোনাৰ ল'ৰা নেকি ঠিক আছে ঠিক আছে আৰু এইফালে কৃষ্ণজ্যোতিৰ আইতাক হয় নামটো কৈ দিয়া ঠিক আছে ঠিক আছে এনেকৈ এতিয়া অলপ আমি আহাৰ গ্ৰহণ কৰি তাৰপাছত আমি ৰাওনা আহোঁ আৰু ঘৰলৈ মানে নহয় বালিগাঁও আমাৰ নেক্সট খানাটোত যাম আৰু বালিগাঁও আমাৰ বৌকেইজনীৰ ওচৰত গৰমৰ বৌকেইজনীৰ ওচৰত গৈ আছো আৰু আৰু আহিলে আমাৰ কৃষ্ণজ্যোতি আইতা গেইয়া নামটো কৈ দিয়া তোমাৰ তোমাৰ নামটো কোৱা সকলোকে আচলতে লগ পাই বহুত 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 মানে ভাল লাগিছে আচলতে আৰু এনেকে আচলতে আমাৰ মিচিং সম্প্ৰদায়ৰ লোকৰ ঘৰলৈ বহুত দিনৰ মূৰত আহিছো ঠিক আছে গাইছ এতিয়া খাই লওঁ আৰু আহাৰটো গ্ৰহণ কৰি লওঁ নে কি কয় ঠিক আছে গাইছ সকলোকে এতিয়া বাই বাই দিব লাগিব আমি এতিয়া ঘৰলৈ গৈ থাকো পেহী আছে গৈ থাকো ঠিক আছে বাই বাই ৱেলকাম ঠিক আছে গাইজ এতিয়া আমি খোৱা বোৱা ধুনীয়াকৈ কৰিলোঁ প্ৰসাদ খালোঁ ভাত খালোঁ হয় নাই ভণ্টি এতিয়া খাই মেলি আমাৰ মানে বৌকেইজনীয়ে ফোন কৰিয়ে আছে আৰু ইফালে জীয়ামৰীয়াটো আছে বালিগাঁওটো আছে খানা আছে গতিকেলৈ সোনকালে যাওঁ এতিয়া হৈ গ'ল আৰু হৈ গ'ল তাৰপিছত এইফালে আমাৰ বৌহেঁত ৰৈ আছে আৰু এয়া মাক ৰৈ আছে তাৰপিছত এইফালে কৃষ্ণজ্যোতি কি কৰা ভাল লাগিলে বহুত মৰম দিছে দেই আচলতে পাহৰিব নোৱাৰিম কিন্তু শান্তিপূৰ্ণ শান্তিপুৰত ঘৰ আমাৰ কৃষ্ণজ্যোতিৰ আৰু মাতিছিলে আচলতে ই মানে ইউটিউবত মোৰ ভিডিঅ'বিলাক চাই থাকে আৰু তেনেকৈ চিনাকি হ'লোঁ তাৰপিছত ফেচবুকত কথা পাতিলোঁ তাৰপিছত এনেকৈ নাম্বাৰ চাম্বাৰ লৈ মানে আমি ভাল এটা চিনাকি হ'লোঁ তাৰপিছত এই ঘৰতে আজি কিবা বছৰেকীয়া আছিলে বছৰেকীয়াত মাতিছিলে আহিছিলোঁ আৰু বহুত ভাল লাগিলে আৰু গামোচা চামোচা দিছে অ' মাই গড মোৰ নিমন্ত্ৰণ আৰু এটা কথা মই কৈ দিওঁ তোমাক মানে সকলো অসমবাসীকে কৈছোঁ
মানে মুখ যদি কোনোবাই নিমন্ত্রণ করে নয় মই নিমন্ত্রণ রক্ষা করি মানে বহুত ভাল পাও ঠিক আছে আর আপনি যদি নিমন্ত্রণ করিব বিচাইছে নিমন্ত্রণ করিব পারে গয়ে যাম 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 আর ভাল লাগিলে রে এবলে আমার কৃষ্ণজ্যোতি মা ঋতুরাজ কৃষ্ণজ্যোতি এইয়া কৃষ্ণজ্যোতির বউ এক হয় তার পিছতে এইফালে বউ হয় ভাল লাগিলে ভাল লাগিলে ভাল লাগিলে এইটো কৃষ্ণজ্যোতির ভন্টি এইয়া কৃষ্ণজ্যোতি চিনাকি হলোয়ে বাৰু ইহতৰ লগত ভাল লাগিলে ভাল লাগিলে আসলে কৃষ্ণ পুৰক আমি আৰু দাদাৰ ডিসিজন বক্সত মোৰ চেনেল লিংক থাকিব মই পাহৰিছিল ইয়াৰ এটা ইউটিউব চেনেল আছে কৃষ্ণজ্যোতি কৃষ্ণজ্যোতি কি বুলি আছে শান্তিপুৰ কৃষ্ণজ্যোতি ব্লগ শান্তিপুৰ কৃষ্ণজ্যোতি ব্লগ বুলি আছে আপোনালোকে তেনেকে সার্চ কৰিলে আহিব নহলে বা মই ডেসক্রিপশনৰ লিংকটো দি দিম আপোনালোকে তাক অলপ হেল্প কৰিব ঠিক আছে ভাল লাগিলে বাৰু আৰু এতিয়া আমি ঘৰলৈ যাও ঘৰলৈ নহয় ঠিক এতিয়া আমি বালিগাঁও বালিগাঁও তাতে মানে এটা খানা আছে মানে আমাৰ বউ কেইজনী মানে মৰমৰ বউ কেইজনী মানে মানে একদম ফোন কৰি কৰি আছে মানে খানা আছে খাই খানাটোত এটেণ্ড কৰিব লাগে তাৰপিছত আকৌ জীয়ামৰীয়া গাঁৱতো এটা খানা আছে সেই তালৈ যাব লাগে গতিকে আমি দেৰি নকৰোঁ আৰু গৈ থাকোঁ আৰু হয় নাই বাৰু আজি খানাই খানা ইয়াত কিন্তু এই ইয়াৰ কৃষ্ণজ্যোতি ঘৰৰ খানাটো কিন্তু খাই বহুত ভাল লাগিলে কিন্তু বহুত ভাল লাগিলে ঠিক আছে ঠিক আছে বাই বাই আৰু ন যাব লাগে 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 কৃষ্ণ কৃষ্ণ বাই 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 যাওঁ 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 আমার দেরি আছে দেরি আছে ভালকে থাকিবা বাই বাই লগ পাম লগ পাম লগ পাম গৈ আছো আৰু এটা খানা